সৃষ্টিশ্রভা ভরালি, অ্যাসিস্ট্যান্ট প্রফেসর, ডিপার্টমেন্ট অফ কম্পিউটার সায়েন্স, KKH SOU। আমি অলরেডি আগৰ ভিডিওটো ইনস্টল কৰা এপ্লিকেশ্যনস চাইছো, যত আমি মাইক্রোসফট অফিস কেনেকৈ ইনস্টল কৰিব লাগে সেইটো আমি শিকিছো। সো আজি এইটো ভিডিওত আমি ফার্স্টত গুগল ক্রোম কেনেকৈ ইনস্টল কৰিব লাগে সেইটো শিকিম, তাৰপিছত VLC, এন্টিভাইরাস এইবোৰো আমি কেনেকৈ ইনস্টল কৰিব লাগে সেইটো আমি শিকিম। ফার্স্টত যদি আমি গুগল ক্রোম ইনস্টল কৰিব বিচাৰো তেনেহলে আমাৰ যদি অলরেডি এক্সিষ্টিং ব্রাউজার আছে ইন্টারনেট এক্সপ্লোরার, তাতে আমি গুগলৰ সাইটত গৈ পেলাই গুগল ক্রোম সার্চ কৰিম। সো আমি গুগল ক্রোম সার্চ কৰাৰ পিছত আমি বহুতখিনি রিজাল্ট পাম, তাৰপৰা আমি ক্রোমৰ অফিসিয়াল সাইটটোলৈ যাম। সো এইটো হৈছে আমাৰ গুগল ক্রোমৰ অফিসিয়াল সাইট। সো ইয়াতে আমি দেখা পাম যে আমাৰ ডাউনলোড ক্রোম বুলি বাটন এটা থাকিব। সো এই বাটনটো আমি যেতিয়া ক্লিক কৰিম তেতিয়া আমাৰ গুগল ক্রোম ডাউনলোড হৈ যাব। সো গুগল ক্রোম ডাউনলোড হোৱাৰ পিছত আমি তাৰ সেইটো যেতিয়া ৰান কৰিম তেতিয়া আমাৰ গুগল ক্রোম ইনষ্টল হ'ব। সো ইয়াৰ পিছত আমাৰ আছে ইমেইল সফটৱেৰ। সো ইমেইল আমি ইউজিং এনি ওয়েব ব্রাউজারও কৰিব পাৰো বা নহয়বা সফটওয়্যার দিও কৰিব পাৰো। মই পার্সোনালি ইমেইলটো মোৰ ব্রাউজারে কৰো। সো ব্রাউজারত মই জিমেইল, ইয়াহু মেইল, রেডিফ মেইল, হটমেইল, যিকোনো মই মেইল আমি খুলি পেলাই তারপর আমি মেসেজবিলাক পঠাব পাৰো। বা তাৰ বাহিৰেও কেতিয়াবা আমি যদি কিছুমান গ্রুপস অফ পার্সনক ইমেইল কৰিব বিচাৰো তেতিয়াহলে আমি সফটওয়্যারও সুবিধা লব পাৰো। সো সেইটোৰ কাৰণে আমাৰ ইডৰা বা মাইক্ৰোসফট আউটলুক এক্সপ্ৰেছ বুলি আমাৰ ইমেইল সফটৱেৰ আছে। সো ইয়াৰ পিছত আমি এণ্টিভাইৰাছ কেনেকৈ ইনষ্টল কৰিব লাগে সেইটো চাওঁ। সো বেছিকেলি এণ্টিভাইৰাছ যেতিয়া আমি ইনষ্টল কৰিব বিচাৰোঁ আইডাৰ সেইটো আমি কোনোবা এখন দোকানৰ পৰা কিনো নহ'লে আমি অনলাইন কিনো। সো যদি আমি দোকানৰ পৰা কিনো তেনেহ'লে আমাক জেনেৰেলি CD বা DVD এটা দিয়ে আৰু তাৰ লগত এটা প্ৰডাক্ট কি দিয়ে। এই CD বা DVDটো যেতিয়া আমি আমাৰ ডিভাইচত প্লে কৰোঁ তেতিয়াহ'লে কিছুমান ইনষ্ট্ৰাকশ্যনছ ফল' কৰি কৰি আমি এইটো ইনষ্টল কৰি ল'ব পাৰোঁ। এই ইনষ্ট্ৰাকশ্যনছৰ মাজতে আমাক এবাৰ প্ৰডাক্ট কিটো বিচাৰিব যোনটো আমি এপ্লাই কৰি ইনচাৰ্ট কৰি দিলে আমাৰ তাৰপিছত নেক্সট নেক্সট কৰি পেলাই আমাৰ এণ্টিভাইৰাছ ছফ্টৱেৰটো ইনষ্টল হৈ যাব। ইয়াৰ বাহিৰেও আমি এণ্টিভাইৰাছ ছফ্টৱেৰটো অনলাইনো কিনিব পাৰোঁ বা ডাউনলোডো কৰিব পাৰোঁ, তাৰ লগতো আমাক এটা প্ৰডাক্ট কি এটা লাগিব। সো আমি যদি ডাউনলোড কৰিছোঁ তেনেহ'লে সেই setup.exe ফাইলটো আমি এটা ৰান কৰিব লাগিব। যেতিয়া আমি এইটো ৰান কৰিম তেতিয়াহ'লে এটা পপ আপ উইণ্ড' এটা ওলাব যোনটোতে আমাক প্ৰডাক্ট কি বিচাৰিব। আমি এই প্ৰডাক্ট কিটো ইয়াতে যেতিয়া এণ্টাৰ কৰি দিম তাৰপিছত কিছুমান ইনষ্ট্ৰাকশ্যনছ ফল' কৰি পেলাই নেক্সট নেক্সট কৰাৰ পিছত আমাৰ এণ্টিভাইৰাছ ছফ্টৱেৰটো আমাৰ ইনষ্টল হৈ যাব আমাৰ ডিভাইচত। সো এই ধরনের আমি এন্টিভাইরাস সফটওয়্যার ইনস্টল করব পারি। এতিয়া মিডিয়া প্লেয়ার কেনেকে ইনস্টল করব পারি হেতু চাও আহক। সো ইয়াতে আমি VLC মিডিয়া প্লেয়ার ইনস্টল করব বিচাৰিছো। সো সবটকে ফার্স্টতে আমি ইনস্টল VLC প্লেয়ার বলি গুগলত টাইপ করিম। সো যেতিয়া এটো আমি সার্চ করিম তেতিয়া আমি বহুত কিটা সার্চ রিজাল্টৰ মাজতে এটা আমার ভিডিও লেনৰো পেজ এটা থাকিব। সো ভিডিও লেনটো হৈছে অফিচিয়াল ওয়েবসাইট ফর দা VLC প্লেয়ার। সো এই পেজটোত আমি এই লিংকটো যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আমি এনেকুৱা এটা ৱেব পেজ দেখা পাম। সো ইয়াতে আমাৰ ডাঙৰকৈ থাকিব ডাউনলোড VLC, এই বাটনটো আমি ক্লিক কৰিব লাগিব। এইটো যেতিয়া আমি ক্লিক কৰিম তেতিয়া আমাৰ এনেকুৱা এখন পেজলৈ যাম আৰু আমাৰ VLC প্লেয়াৰটো আমাৰ ইনষ্টল হোৱা ডাউনলোড হোৱা আৰম্ভ হৈ যাব। সো VLCটো আমাৰ এনেকৈ ডাউনলোড হ'ব। তাৰপিছত এইটো যেতিয়া আমি ডাবল ক্লিক কৰিম তাৰপিছত আমার এনেকুৱা এখন উইন্ডো আহিব। সো এই উইন্ডোবিলাকত আমি ডাইরেক্টলি নেক্সট নেক্সট কৰি গৈ থাকিম আৰু ফাইনালি আমাৰ ইনষ্টলেশ্যন প্ৰচেছটো ষ্টাৰ্ট হ'ব। সো ইয়াতে আমাৰ এই গ্ৰীণ বাৰডালত আমি দেখা পাম গ্ৰীণটো যিমান আগবাঢ়িব আমাৰ ইনষ্টলেশ্যন প্ৰচেছটো সিমানেই আগবাঢ়িব। সো এবাৰ ইনষ্টলেশ্যনটো কমপ্লিট হোৱাৰ পিছত আমি এনেকুৱা এখন উইন্ডো দেখা পাম। সো ইয়াতে আছে আমাৰ কমপ্লিটিং VLC মিডিয়া প্লেয়াৰ সেটআপ। সো এইটো যেতিয়া আহিব তাৰ মানে আমাৰ VLC মিডিয়া প্লেয়াৰটো ডাউনলোড হৈ গৈছে আৰু ইনষ্টলো হৈ গৈছে। সো আমাৰ এটা অপশ্যন আছে ৰান VLC প্লেয়াৰ। সো এইটো যদি আমি ক্লিক কৰি ফিনিশ কৰোঁ তেতিয়াহ'লে আমাৰ VLC প্লেয়াৰটো ৰান হৈ যাব। থেংক ইউ ফৰ লিচনিং টু দিছ ভিডিঅ'।